ৱেলকাম বেক টু মাই ইউটিউব চেনেল বিউটি জিট ডেইলী ব্লকৰ পৰা আকৌ ব্লগটো আৰম্ভ কৰিছোঁ এইফালে দেখিছে গেটখন আকৌ মানে কি চাপৰ হৈ গৈছিলে সেইকাৰণে আচলতে আকৌ আমি উঠাই পেলাই আকৌ মানে কি নতুনকৈ বঢ়াবলগীয়া হ'ল এইফালে তললৈ জেগা এৰিবলগীয়া হ'ল কেতিয়াবা ধৰকচোন ভৱিষ্যতে টাইল চাইলছ লগাম বুলি এনেকৈ পেলাই আকৌ থোৱা হ'লগৈ সেইকাৰণে আজি আকৌ লগাই দিলে এইটো আচলতে ভিডিঅ' মোৰ কেতিয়াবাৰে হয় দেই মই ভিডিঅ'টো দিয়াহে নাছিলোঁ আপলোড দিয়া নাছিলোঁ মই সেইটো প্ৰথম শাওন দ্বিতীয় তৃতীয় শাওণ মাহৰ হয় এইটো ভিডিঅ' মোৰ তাৰপিছতে এভেইলেবল হ'ব মই গাড়ীবিলাক একদম পূৰা গৈ আছে ইয়াৰ ওচৰৰ এইবিলাক চাই ভিতৰুৱা ভিতৰৰ গাঁওখনৰ মানুহবিলাকে আহিয়ে চাই চাই এনেকৈ আচলতে ৰৈ ৰৈ চাই থাকেহি ভালো লাগে পিছে চাই থাকিলে তাৰপিছতে আমাৰ মিস্ত্ৰীও কাম সামৰিলে আৰু সামৰি কৰি তেওঁলোকো গৈ পেলাই সেইখিনিতে ৰৈ পেলাই পূৰা চাই আছে মই বোলো নাকোমান ভিডিঅ' কৰি থৈ দিওঁ আফালে বেতাহঁতে পূৰা খেলিবলৈ লাগিছে গৰমো সেইদিখন কিন্তু বহুত আছিলেই দেই এইফালে লগৰ আহি গ'ল এইফালে বায়েক আছে ইয়াৰ বায়েকৰ লগৰ হয় ফ্ৰেণ্ড হয় ওচৰে হয় কৃষ্ণা কৃষ্ণাও আহিলে একদম তিনিওটাই পূৰা খেলিছে এনেকৈ সি আহে মাজে সময়ে বায়েক আহিলে আহিলে তেতিয়া তিনিওটাই একেলগে খেলে পিছে দেই খেলি আছে পূৰা মই বোলো অকণমান ভিডিঅ' কৰি থৈ দিওঁ কেতিয়াবা পিছলৈ অন্ততঃ ডাঙৰ হ'লে চাব পাৰিব যে আমি এনেকৈ খেলিছিলোঁ এনেকৈ কৰিছিলোঁ বুলি সেইটো কাৰণে আচলতে মোৰ মেমৰি হিচাপে ৰাখি থৈ দিলোঁ তাৰপিছতে এইফালে ৰাস্তা দি মানুহ অহা যোৱা কৰি আছে এইফালে মিস্ত্ৰী যাবলৈ ওলালে আৰু কাম বন কৰি মেলি তেওঁলোকৰ আজৰি হৈ গ'লগৈ পূৰা গাড়ী চাউণ্ড হৈ থাকে চাউণ্ড একদম পুৰা সেইবিলাক ইণ্ডোৰ নকৰিব দেই আপোনালোকে কিন্তু তাৰপিছত এইফালে তাৰফালৰ পৰা দুইটা আছে তিনিটা একদম খেলি আছে বহুত সময় খেলিলে আচলতে তাৰপিছত আমি সন্ধিয়া সময়ত আচলতে টাউনলৈ যাম বেটাক চুলি কাটিবৰ কাৰণে এয়া সন্ধিয়া ওলাই কৰি আজৰি হৈ গ'লোগৈ সন্ধিয়া টাইমতে ইমান গৰম আছিলে যে সেইকাৰণে বোলো নাই সন্ধিয়া সন্ধিয়া যাম বেটাক চুলি কাটিবৰ কাৰণে চুলি কাটা নাছিলোঁ তাৰ সেইকাৰণে বোলো নাই চুলিখিনি কাটি আনোগৈ বুলি ওলালোঁ তাৰপিছতে এয়া টাউনলৈ আমি গৈ আছোঁ টাউনলৈ যাই থকোঁতে অকণমান অকণকৈ মাজে মাজে মই ভিডিঅ' কৰি কৰি থৈছোঁ সন্ধিয়া পৰিৱেশটো বৰ ভাল লাগে নহয়নে বাৰু সন্ধাৰো হৈ আছে সেইফালে চবফালে বলে বমৰ গাড়ীও গৈ আছিলে আচলতে ভাল লাগে সন্ধিয়া সময় ক'ত মানে কি ক'ৰবালৈ ওলাই গ'লে বা ফুৰিবলৈ গ'লে মনটো খুব ভাল লাগে তাৰপিছত এয়া হাজবেণ্ড পৰা গৈ আছে বাইক চলাই চলাই মই অকণমান অকণ ভিডিঅ' কৰি কৰি মাজে মাজে গৈছোঁ বুলি কৈছোঁৱেই এয়া রাস্তার পরিবেশ ভাল লাগে তারপিছতে গো সেলুন পাই গলি আসল যত তার চুলি কটা হয় সেইখান চুলি কটা নহলে দিয়ে আসলে একদম সান্দি আসে বন্ধ আসলে সেই কারণে গিয়ে বেগ এখনতে সুমাবলিয়া হলগে তথাপি প্রথম তাক লোক নাকাটু বু কে কারণ সি ভাবিছিল ছি হয় ভাবিছিল সেখানে কৈছে চুলি নাকাটু তার হাজবেন্ডে কৈছে নহয় লৰাহে হয় তাৰপিছতহে হাঁ চুলি কাটিম বুলি ক'লে আৰু তাৰপিছতে ৰৈ আছোঁ অলপ সময় কাৰণ বহুতো মানুহ ভিৰ হৈ আছিলে চুলি কাটি আছিলে বেটাৰ পাল পৰাই নাছিলে বেটাই পূৰা মোবাইল চাই আছিলে দেউতাকৰ মই লাহেকৈ অকণমান ভিডিঅ' কৰি থ'লোঁ আচলতে ভিতৰৰ পৰিৱেশটো গোটেইখিনি ধুনীয়াকৈ দেখুৱাই থলোঁ বেয়া নহয় পিছে হেৰিখন চেলুনখন তথাপি অকণমান অকণ বোলো ভিডিঅ' কৰি থওঁচোন এয়া চুলি ষ্টাইলবিলাক কোনে কেনেকৈ কাটিব পাৰে সেইবিলাক ষ্টাইলৰ আছিলে তাৰপিছতে বেটাক চুলি কাটিবলৈ ল'লে কেনেকৈ কাটিব লাগিব হাজবেণ্ডে বুজাই দিছিলে যদিও মানে কি সি বুজি পাইছিলে যদিও মানে কি কাটিছিলে তেনেকৈ কিন্তু আমি যিটো ষ্টাইলত কাটো নহয় সেইটো ষ্টাইলত আচলতে চুলিখিনি কটা নহ'লে পিছদিনাখন আচাৰ্য কৈছোঁ বোলে কিয় যি চুলি নে কাটিলা নেকি তুমি আগ চুলিখিনি দীঘল হৈ থাকিলে কিন্তু আমি যিটো ষ্টাইলত কাটো সেইটো ষ্টাইলত আচলতে তাক বুজাই দিয়াও হৈছিলে পিছে সি কাটিব নোৱাৰিলেগৈ সেইকাৰণে উপায় নাইকিয়া হ'ল আৰু মই কাৰণ স্কুলৰ পৰা কৈ আছিলে আচাৰ্যহতে চুলিখিনি কাটিব লাগে কাটিব লাগিব আচলতে যিজনৰ তাত কাটো তেওঁ আচলতে বিহাৰলৈ গৈছিলে দোকান বন্ধ আছিলে সেইকেইদিন এমাহমানেই বন্ধ আছিলে গৰমৰ বন্ধ মাহটো সেইকাৰণে আচলতে তাৰ চুলিখিনি কাটা নাছিলোঁ আমি তাৰপিছত উপায় নাই স্কুলৰ পৰা কৈ থকা দেখি তাৰপিছত লৈ গ'লোঁ আৰু নাই কাটি দিওঁ বোলো য'তেই নহওক আৰু চুলিখিনি কিন্তু সেই কাটা ষ্টাইলটো ইমান ভাল নহ'লে তথাপিও উপায় নাই আৰু সেইফালে চুলি কাটিবলৈ লাগি গ'ল বেটাক আগতে চুলি কাটোঁতে বৰ ডিষ্টাৰ্ব দিয়ে আচলতে হয় এতিয়া অকণ অকণ ডাঙৰ হৈ অহাৰপৰা চুলি কাটিলে ইমান ডিষ্টাৰ্ব নিদিয়া হৈছে বাৰু তথাপিও একেবাৰে গা মোক খজুৱাই কৰি থাকে সিফালে খজুৱাব সিফালে খজুৱাব চুলি কাটিবলৈ লাগিছে আৰু পূৰা সেইফালে মই অকণমান বোলো ভিডিঅ' কৰি থওঁ বুলি সেয়া ভিডিঅ' কৰি ৰাখিছিলোঁ সেনেকৈ আচলতে চুলি কাটিলে তাৰ মই চুলিখিনি ভিডিঅ' কৰিয়ে থোৱা যায় কাৰণ চুলিখিনি বহুত দীঘল হৈ যায় যে মই এনেকৈ থাকিলে ভাল পাওঁ পিছত আচলতে স্কুলত নিদিয়ে এনেকৈ দীঘলকৈ ৰাখিবৰ কাৰণে চুলিখিনি সেইকাৰণে কাটি পেলোৱা কাটি পেলাবলগীয়া হয়গৈ তাৰপালে কাটি পেলাই এইটো ষ্টাইল দিলে আচলতে এইটো ষ্টাইল মানে কি হৈছে এনেকৈ দিলে চুলিখিনি ওপৰৰ ফালে থাকিব লাগে কিন্তু সি বেয়া পায় তেনেকৈ তাৰপিছত তথাপিও অলপ হাজবেণ্ডে দেখুৱাই দিলে অলপ চুটি কৰি লাগফালে চুলিখিনি নি পেলাই হ'লেও ষ্টাইলটো আমি দিয়া নিচিনা নহ'লে আমি কটা নিচিনা নহয় সৰুৰে পৰা চলে তাক সেইটো ষ্টাইলতে চুলি কাটি থাকোঁ আমি এবাৰ নহ'লে আৰু উপায় নাই তথাপিও এইফালে আকৌ মিলাবলৈ লাগিলে চুলিখিনি তাৰপিছত চুলি কটা হৈ গ'ল পিছে দেই তাৰপিছত আহি গ'লোঁ আচলতে আমি কিবা খাবলগীয়া হ'লে এইখনতে আহি পেলাই বহি খাওঁহি কিন্তু মই সিদিনা ভাতে পানীয়ে চব ধুনীয়াকৈ বৰ ভাত বনাই থৈ যোৱা নাছিলোঁ দেই তেওঁ বোলে কিবা খাওঁ আহা মই বোলো মই একো নাখাওঁ খাবলৈ মন যোৱা নাই সন্ধিয়া আচলতে ঘৰত ধুনীয়াকৈ পুৰি পুৰি বনাইছিলোঁ আৰু কিবা চব্জি বনাই পেলাই ধুনীয়াকৈ খাই গৈছিলোঁ সেইকাৰণে আচলতে মই একো নাখালোঁ পিছত গৈ পেলাই তেওঁ বোলে একো নাখাবানে কিবা এটা খোৱা তাৰপিছতে বেটাই হবলৈ হেৰি খালে দেই বাৰ্গাৰ খালে বেটাই বাৰ্গাৰ খালে মই পিছে নাখালো তেওঁ কারণে মিছল চানা আনিলে মিছল চানা খালো একো খাব নোৱাৰে খাব ততে তেওঁ সেই মিছল চানাকে আনিলা আনি দুইটাই আমি মিছল চানা খালো বহি বহি এফালে বেটাই বাৰ্গাৰ খালেগে ভিতৰতে গে পেলাই আমি দুয়োটাই বহি বহি কথা পাতি পাতি বোলো নাই ইয়াকে খাওঁ আহিছোঁ যেতিয়া কিবা এটাটো খাব লাগিবই সেইকাৰণে ইয়াকে খালোঁ খাবলৈ কিন্তু বৰ ধুনীয়া হৈছিলে তাই কেইটামান আকৌ মই ঘৰলৈ লৈ আহিছিলোঁ খাবৰ কাৰণে ভাতৰ লগত খাবৰ কাৰণে পিছে জ্বলাও হৈছিলে সেইকাৰণে ইমান বেছি নাখালোঁ মই গেছ হ'ব বুলিও ভাবিলোঁ দুয়োটাই খাই খাই কথা পাতি আছোঁ বেটাইফালে খাই আছে বেটা সেয়া আনি দিছেহি বেটাকো আচলতে ইয়াতে খোৱা হয় আমি কিবা খালে কৰিলোঁ এইখনতে খাওঁ বৰ ধুনীয়া বনাই আচলতে মানুহজনে সেইকাৰণে আমি ইয়ালৈকে আহোঁ খাবলৈ বেছিভাগ লেটাৰ সেয়া চুলি ষ্টাইলটো এনেকুৱা হ'ল যেনিবা আগফালে চুলি চকু চকুতে আহি চুলিখিনি ফুৰি থাকেহি উপায় নাই এইবাৰ তেনেকেই থাকক অলপ দীঘল হওক দীঘল হ'লে আকৌ তেতিয়া ভাবি থৈছোঁ আকৌ ভালকৈ কাটিম বুলি তাৰপিছতে এইফালে সেয়া বেটাই পূৰা খাই আছে সি আচলতে তালৈ গ'লে একদম বাৰ্গা দুটা দুটা খাব নোৱাৰে পিছে এটা এটা আধা খায়গৈ সি কিন্তু তাক দুটা লাগিবই আৰু খাবৰ কাৰণে সেয়া প্ৰথমটো হ'বলৈ খাই আছে নেকি চাগৈ তাৰপিছত আহি ঘৰ আহি পাই গ'লহি ঘৰ আহি পাইতো ৰন্ধা বঢ়া কৰিবই লাগিব ৰন্ধা বঢ়ালৈ আহি গ'লোঁ কি বনাওঁ কি নকৰোঁ বুলি ভাবি পেলাই তেজতে সেয়া বনাবলৈ লৈছোঁ আহক তেনেহ'লে এফালে মই কুকাৰত দালিখিনি তিয়াই থৈ পেলাই এনেকৈ বনাওঁ একদম পুতুককৈ হৈ যায় মোৰ এফালে মই তেল দি দিলোঁ কোনে কোনে এনেকৈ বনাই বাৰু জনাবচোন দেই মই কিন্তু খুব ভাল পাওঁ আজি অলপমান দিনৰ পৰা একদম পুতুককৈ মানে এনেকৈ হৈ যায় যে দালিকেইটা তিয়াই থৈ দিওঁ আৰু তিয়াই থৈ পেলাই পিঁয়াজ জলকীয়া এনেকৈ দি দিওঁ পাঁচফোৰণ চাচফুৰণ দি পেলাই ভাজি দিওঁ লগতে হালধি নিমখ চব দি দিওঁ দি পেলাই অকণমান সময় ভাজি পেলাই পানী দি দিওঁ তাৰপিছত হুইচেল মাৰি দিয়া মোৰ দালি হৈ যায়গৈ এনেকৈ কোনে কোনে বনাই ভাল পায় বাৰু জনাবচোন একদম সহজতে হৈ যায় জানেনে বনালে সেইকাৰণে মই আজি অলপ এক মাহ ডেৰ মাহমানেই হৈ গৈছে পূৰা এনেকৈ সদায় দালি বনাওঁ একদম পূৰা এনেকৈ বনাই মোৰ ভাল লগা হৈ গ'লগৈ এতিয়া সদায় মই এনেকৈ বনাই থাকোঁ এয়া হালধি দি দিলোঁ মই কৈছোঁ গোটেইখিনি একেলগে দি পেলাই মই বহাই দিওঁগৈ অকণমান সময় ভাজিম এইখিনি মই ধুনীয়াকৈ তাৰপিছতে ভাজি পেলাই পানী দিম পানী দিম এয়া ভজা হৈ গ'লগৈ মোৰ নিমখ দি দিছোঁ অকণমান নিমখ সোৱাদ অনুসৰি একেবাৰেই দিওঁ আৰু মই আৰু কম দালি বনালে এনেকৈ বনালে একদম পুতুককৈ হৈ যায় কাৰণ আমাৰ মানুহ তিনিটাহে তাৰপিছতে এয়া মই পানী দি দিলোঁ ধুনীয়াকৈ অকণমান দিছোঁ পানীও বেছি দিয়া নাই কমাই দিছোঁ এফালে মোৰ এয়া দালি হৈ গ'লগৈ দালি হোৱাৰ পিছত তাৰপিছতে তেওঁ মাংস আনিছিলে লোকেল চিকেন আনিছিলে সেইখিনি বনাবৰ কাৰণে গোটেইখিনি যোগাৰ কৰি ললোঁ আলু কাটি ললোঁ পিঁয়াজ কাটি ললোঁ মাংসখিনি ধুনীয়াকৈ ধুই ললোঁ লৈ পেলাই মই কেহী বহাই দিলোঁ কেৰাহীত অকণমান চেনি দি দিওঁ আচলতে তেতিয়া খাবলৈও বৰ সোৱাদ হয় আৰু কালাৰটো বৰ ধুনীয়া হয় আচলতে মাংসখিনি মই এনেকৈ বনাওঁ দিম মাংস প্ৰথমতে মই কেৰাহীত মাংসখিনিয়ে দি দিওঁ আপোনালোকে দেখিছে চাগে মোৰ ভিডিঅ'বিলাকত বেছিভাগ মই এনেকৈ বনাই ভাল পাওঁ মানে পিঁয়াজখিনি পিছত দিওঁ মই তেতিয়া খাবলৈ কিবা এটা বেছি ভাল লাগে মোৰ সেইকাৰণে মই তেনেকৈ বনাওঁ চবৰে আচলতে বনোৱা ষ্টাইলটো বেলেগ বেলেগ নহয় জানো মই এনেকৈ বনাই ভাল পাওঁ এফালে মই হালধি মছলা গোটেইখিনি পিঁয়াজ আদা নহৰু প্ৰেচ সকলোখিনি একেলগে দি পেলাই সেয়া ধুনীয়াকৈ লৰাইছোঁ অকণ সময় আকৌ ঢাকনা মাৰি পেলাই থৈ দিম মইখিনি তাতে ৰাতি সাঁজৰ কাৰণে এনেকৈ বনালোঁ আচলতে মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পায় আপোনালোকে জনাব যিসকলে মোৰ ভিডিঅ'সমূহ ফেচবুকত চাই আছে সেইসকলে মোৰ ভিডিঅ'টো ফ্ল' কৰি দিব আৰু যিসকলে ইউটিউবত চাই আছে সেইসকলে মোৰ ভিডিঅ'সমূহ ছাবস্ক্ৰাইব কৰি দিব লগতে কমেণ্ট কৰিব তেতিয়াহে ভাল লাগিব এইফালে মোৰ মাংস হৈ গ'লগৈ মাংস হোৱাৰ পিছত এইফালে মই পাপৰ ভাজিলোঁ কাৰণ মাংস থাকিলে পাপৰ এখন হ'লে খা পাপৰখিনি ইমান ফেন ওলাইছিলে নহয় এইবাৰ অনা পাপৰখিনিত খুব ফেন আচলতে ফেন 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 ওলাইছিলে এয়া পাপৰখিনি মোৰ ভজা হৈ গৈছেগৈ ধুনীয়াকৈ এফালে পাপৰ ভাজি মোৰ হৈ গ'লগৈ সম্পূৰ্ণ ধুনীয়াকৈ তাৰপিছত এইফালে ভাত বাঢ়ি ল'লোঁ মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব লগতে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ নতুন ভিডিঅ' এটালৈ আপোনালোকৰ মাজলৈ আহি আছোঁ এয়া ভাত ধুনীয়াকৈ বাঢ়ি কৰি সজাই কৰি আজৰি হৈ গ'লোঁ এতিয়া খাই লওঁ তেনেহ'লে আকৌ নতুন ভিডিঅ' এটাত আপোনালোকক লগ পাই আছোঁ আজিলৈ বাই বাই